আমি জানিবলৈ পাই অতি সুখী হৈছোঁ যে উত্তৰ পূৰ্বাঞ্চলৰ অতি জনপ্ৰিয় ৱেব মিডিয়া ইয়ানি লাইভ টুডে অহা 10 ছেপ্টেম্বৰ তাৰিখে বৰ্ষপূৰ্তি অনুষ্ঠান ঐতিহাসিক শিৱসাগৰ নগৰত অনুষ্ঠিত হ'ব। এই চেগতে আমি নৰ্থ ইষ্ট লাইভ টুডে সমূহ কৰ্মকৰ্তালৈ আমি সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন আৰু বাঙালী যৌথ সংগ্ৰাম সমিতিৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। যিহেতু বৰ্তমান ডিজিটেল যুগ, এই ডিজিটেল যুগত ৱেব মিডিয়াৰ বিশেষ ভূমিকা পালন কৰি আহিছে। প্ৰতিটো মিনিটৰ খবৰ প্ৰতিটো মিনিটতে লাইভ কৰি আছে আৰু এই ক্ষেত্ৰত এনি লাইভ টুডেও ব্যতিক্ৰম নহয়। আমি তেখেতসকলৰ বাতৰি পৰিৱেশন অতি স্বচ্ছতাৰে তেওঁলোকে পৰিৱেশন কৰি আছে, আমি লক্ষ্য কৰিছোঁ। অনাগত দিনতো যাতে এই ৱেব মিডিয়াই মিডিয়া জগতত বা ডিজিটেল জগতত নিজৰ প্ৰতি উজ্বলাই তুলিব পাৰে তাৰ আশা ৰাখিছোঁ আৰু সমূহ কৰ্মকৰ্তালৈ আমাৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন।